বিচাৰছতে ডাঙৰ খবৰ এবাৰ ছাত্র ছাত্রী আৰু অভিভাৱকে উত্তাল কৰি তুলে সেবাৰ মুখ্য কাৰ্যালয় কাৰণ এবাৰ গণিতৰ প্ৰশ্নকাকতক লৈ পুনৰবাৰ উত্তপ্ত হৈ পৰিছে সেবাৰ কাৰ্যালয় কিয়নো গণিতৰ প্ৰশ্নকাকত আউট অফ সিলেবাসৰ প্ৰশ্ন অধিক সংখ্যক অহাৰ অভিযোগ উত্থাপিত হৈছে আৰু বৰ্তমান মুহূৰ্তত সেবা কাৰ্যালয়ত কেনেধৰণৰ উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছে মুহূৰ্তত জনাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত জনাৰ চেষ্টা কৰিছোঁ ৰাজ্যত আকৌ মেট্ৰিক পৰীক্ষা বিতৰ্ক পাঠ্যক্ৰমৰ বাহিৰৰ প্ৰশ্নক লৈ উদ্বিগ্ন হৈ পৰিছে লাখ লাখ ছাত্ৰ ছাত্ৰী এইবাৰ গণিতৰ প্ৰশ্নকাকতক লৈ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত জীৱনক লৈ হেতালি খেলাৰ অভিযোগ সেবাৰ বিৰুদ্ধে আৰু সেবা কাৰ্যালয়ত তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে ডাঙৰ খবৰ মেট্ৰিক পৰীক্ষাক লৈ আকৌ বিতৰ্কৰ সৃষ্টি হৈছে পুনৰবাৰ পাঠ্যক্ৰমৰ বাহিৰৰ প্ৰশ্নক লৈ উদ্বিগ্ন হৈ পৰিছে লাখ লাখ ছাত্ৰ ছাত্ৰী ৰাজ্যৰ এইবাৰ গণিতৰ প্ৰশ্নকাকতক লৈ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলাৰ অভিযোগ উঠিছে সেবাৰ বিৰুদ্ধে আৰু সেবা কাৰ্যালয়ত তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী দৃশ্যাংগ আহি পৰিছে মুহূৰ্তত আমি পোনে পোনে পোনপটীয়া সম্প্ৰচাৰ যোগে সেবা কাৰ্যালয়ৰ দৃশ্যাংগ দেখুৱাৰ চেষ্টা কৰিম এক্সক্লুচিভ দৃশ্যাংগ সেবা কাৰ্যালয়ত উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে আমি দৃশ্যাংগ এই মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিছোঁ গণিতৰ প্ৰশ্নকাকতক লৈ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আমি সেই বিশেষ দৃশ্যাংশটো ছাত্ৰ ছাত্ৰীসকলে উত্তপ্ত পৰিৱেশৰ বিৰাজ কৰিছে এম্বিয়েঞ্চৰ সহায়ত দেখুৱাৰ চেষ্টা কৰিম মন্তব্য যিহেতু আহি পৰিছে আমি ডাবল ইণ্ডিয়াযোগে মন্তব্যৰ সমান্তৰালভাৱে দৃশ্যাংশ দেখুৱাই যোৱাৰ চেষ্টা কৰিম বাহিৰৰ ৰেফাৰেঞ্চৰ পৰা আহিছে আমি আমি প্ৰিপেয়াৰ্ডে নাছিলোঁ প্ৰিপেয়াৰ্ডে নাছিলোঁ কোন ৰেফাৰেঞ্চ কোন বা ৰেফাৰেঞ্চ বুকৰ পৰা দিছে আমি নিজেও গম নাপাওঁ তাৰপিছত কিমান কুৱেশ্যনছ আউট অফ চিলেবাছ আউট অফ পৰ্চন আউট অফ বুক আমি নিজে কনচেপ্টে নাই আমি শিকাই নাই বস্তুবোৰ আমি কেনেকৈ কৰিম 3 ঘণ্টা আমি কালি কেনেকৈ কান্দিছোঁ আমি জানো কুৱেশ্যন পেপাৰটো ইমানেই মানে বেয়া অৱস্থা কৰিছে এটা বেলেগ ভয় সোমাই গৈছে আমাৰ বাকী ফ্ৰেণ্ডছবোৰ নেক্সট এক্সাম আহি আছে আমাৰ 4 তাৰিখে সেইটো আমি দিবলৈ ভয় কৰি আছোঁ কপি আছোঁ কেনেকৈ দিম বিকজ সেই বস্তু ভয়টো সোমাই গৈছে আমাৰ ভিতৰত সেইটোৱে আমি সুধিব বিচাৰোঁ যে সেবাবোৰেতো কিয় এনেকুৱা কৰিছে আমাৰ লগত সেইটোৱে কথা বাকী আমাৰ একো কথা নাই তেওঁ কৈছে যে আমাক পেপাৰখন চাব আৰু যিখিনি আউট অফ চিলেবাছ তেওঁ তেখেতে মাৰ্কছ দিব বুলি কৈছে আমাক আৰু আমাক এখন আপোনাৰ ৰিটাৰ্ণ দিব দিছে তাতে চব তাতে চাইন ছিগনেচাৰ থাকে আৰু সেইটোৰ ওপৰত তেখেতে ডিছকাছ কৰি মাৰ্কছ দিব বুলি কৈছে পৰীক্ষা মানে বহুত টান পেপাৰ আহিছে ভাবকচোন আউট অফ চিলেবাছ কুৱেশ্যনছ আছে আমাক প্ৰথম কুৱেশ্যনটোৱে চাই আমাৰ মাথাটো ঘূৰাই গৈছে একদম নাম্বাৰ 61 লাষ্টৰটো চাই ক'ব আপোনালোকে ক'ৰ পৰা দিছে আপোনালোকে কুৱেশ্যনবিলাক আমাৰ মানে আমি কিবা মেথমেটিচিয়ান হয় আমি ফৰ্মুলা কেইটা নিজে বনাই লিখিম নেকি আপোনালোকে কওক হয়নে নহয় অসমত এটাই কথা ক'ব বিচাৰোঁ অসমত চব মেথমেটিকৰ স্কলাৰ নহয় এইটো আমি চবেই জানো চবৰ নিজৰ নিজৰ ভালপোৱা ছাবজেক্ট আছে চবেই নিজে ভাল পায় ন আৰু এটা কথা বিচাৰোঁ মই যে টাইমটো আমাৰ বহুত কম হৈছে টাইমটো বহুত মানে এম চি কিউৰ যে পেপাৰটো আপোনালোকে চালে গম পাব 1-1 মাৰ্কৰ কুৱেশ্যনছবোৰ সেইবোৰ 5-5 মাৰ্কছৰ কুৱেশ্যনছ হয় আমি এটা পুৰা পেজ কৰিছোঁ ছল্ভ কৰিছোঁ তাৰ পিছতহে আমি 1 মাৰ্ক পাই আছোঁ সেইটো সেনেকুৱা কি এম চি কিউ দিছে সেইটো আমি বুজি পোৱা নাই আৰু প্ৰথমতে আমাৰ সেবাৰ কৈছিলে আমি চবেই আপোনালোকে জানে যে সেবা কৈছিলে মেট্ৰিক নহ'ব বুলি তাৰ ওপৰত বহুত ডাঙৰ এটা বস্তু প্ৰচলিত হৈছিলে বাট মেট্ৰিক আকৌ হ'লে আমি সেইটোও এটা প্ৰব্লেম হ'ল আকৌ তাৰপিছত মেট্ৰিকৰ আমাৰ ৰুটিনটো দিছে ৰুটিনটো আকৌ চেঞ্জ কৰিছে হেৰি কৰি পেলাই 3 বাৰমান ইমানবাৰ চেঞ্জ কৰিছে সেইটো মাইণ্ডচেটটো বহুত বেয়া হয় ন সেইটোৱে সেইটোৱেই আৰু কথাটো
আর ম্যাথসের বাবে আমার একদিন বন্ধ দিছে খালি আমি গোটে রাতে পড়ি কেন আমার কি লাভ হল আমার তো একো লাভে নহল ন আমি যদি ফেল করো ইতিয়া আমার তো আমার নিজরে তো বেয়া লাগিব ন এটা আমি ভাল কলেজত কেনে কে যাম আমি হেতুই কো আর অ্যাডভান্স ম্যাথস মেস যে বহুতে কইছে যদি অ্যাডভান্স সোয়ালি কেতে মার্কস পা আমি তো মার্কস না পাম হেতু করি তো জেনে কান হবো জেনারেল ম্যাথস কেরা যে মার্কস যে অ্যাডভান্স কা দিয়ে জাস্টিস কোনো পড়ে না হয় সো গুতে বিলাক সমানে মার্কস দিব লাগে অকল আমি আমার স্কুলে কোনে গুতে অল ওভার আসাম স্কুলে কইছো মার্কস দিব লাগে আমাক 70 আপ আমার মার্কস লাগে জিখিনি আউট অফ সিলেবাস মার্কস আমাক দিলে আমি ভাল পাম প্রথমতে আমাক কনফিউজ করে রাখিছে ফার্স্ট অফ অল মেট্রিক হব নহব হব নহব আমি হে কনফিউশনত পরীক্ষা দিছো ডিপিন এনেকুৱা কোয়েশ্চন পেপার আহিছে যোনটো বুকৰো নহয় এয়াও নহয় যোনখিনি আউট অফ সিলেবাস আহিছে সেইখিনি মার্কস দিলে হল আমাক সেইখিনিয়ে লাগে বাকী আর নালাগে কারণ কি দিনে রাতে বুকে করছো তারপর এক্সট্রা টেস্ট পেপার করছো তারপরও নাহিলে আর যদি আউট অফ সিলেবাস ঠিক আছে এটা দুটা দিয়ে দিয়ক ওয়ান মার্কত দিয়ক চারি মার্কর দিছে আউট অফ সিলেবাস সেই চারি মার্ক তিনি মার্ক গুছি গেল এনে এনে তো সেইখিনি মার্কস থাকে আর বেশি একো নালাগে আমার এটা আমার অসুবিধা মেইন হয়েছে যে আমার পেপার খুবই বেয়া আহিছে যে সবাই চেষ্টা করিছে কেন ধরনের পরিবেশে বিরাজ করিছে আর কোনখন গাইডবুকৰ পাইছে আমি নিজে ধৰিব পাৰা নাই আর মেইন কনসেপ্ট এক এক মার্কৰ কাৰণে পাঁচ পাঁচ মার্কৰ পেজেস বুক কৰিছো হেৰু অন্যায় হৈছে আমাৰ লগত ন নেক্সট পৰীক্ষা মোৰ ফ্ৰেণ্ডছৰ মোৰ নেক্সট পৰীক্ষা আমাৰ দিবলে ভয় লাগি আছে এডভান্স মেথ আৰু কম্পিউটাৰ আমি কি দিম আমাৰ ভয় লাগিছে আমি বহিম কি পৰীক্ষাত কপি গছো তিনি ঘৰত আমি কপি গছো পৰীক্ষাত কোৱেশ্চন নম্বৰ 61 কোৰ পৰা হিচাপ আপোনালোকে আমাক কৈ দিয়ক কোৰ পৰা হিচাপ বুকত নাই এইটো কোৰ পৰা হিচাপ আপোনালোকে 61 লাষ্ট কোৱেশ্চন হয় হেতু এটো আপোনাক 46 ফার্স্ট কোৱেশ্চন আমাৰ কি এইটো কোৰ পৰা হিচাপ আপোনালোকে বৰ্ডাৰ এ 46 আমি নপঢ়াকে নহয় ন আমি নাজানো বুলি নহয় কিন্তু দিবা আমাৰ ফোন নম্বৰটো সামে 46 কোৱেশ্চন টু ক্লাস 11 গ্ৰেড অন 12 গ্ৰেডৰ হয় এটো কি হৰ হয় আমি নিজে মানে ফৰ্মুলা বনাটো কৰিব নহয় ন এটো আমি বুকত ইমান কোৱেশ্চন আছে পাঁচখটাৰ ওপৰ কোৱেশ্চন আছে আপোনালোকে তাৰ পৰা দিব বেলেগ বুকৰ পৰা কিয় দিছে আপোনালোকে আমাক কব নোৱাৰে পাঁচখটাৰ ওপৰ কম কিয় বুলি জনা আমাৰ বুকত আপোনালোকে ঠিক আছে দিয়ক আপোনালোকে মই মেনশন কৰি দিও আপোনাক কি বুক আহিব আৰ এছ আগৰ পৰা কৰিম না কোনো পৰা কৰিম এই কোৱেশ্চন লাগিলে উলগাই দিও কিন্তু এটো এটো আমি তো নিজে ফৰ্মুলা বনাব নোৱাৰো ন নিজে বনাব নোৱাৰো 52 কোৱেশ্চন নম্বৰ কোঅৰ্ডিনেট জিওমেট্ৰি বুলি এটা চ্যাপ্টাৰ আছে হা কি নাই তিনি জানে চাৰিটা মান এক্সাৰসাইজ আছে হা এক্সাম্পল এটো কোৰ পৰা উঠাই দিছে আমাক লাগে আমি কৰি আমি কৰি ললো হয় এটো সলভ আমি কৰি ললো হয় কিন্তু আমি জানিলে হে কৰিলো হয় ন প্ৰেক্টিছ নাই কৰা আমি কোৰ পৰা আমাক শিকাইছে নেকি কোনোবাই স্কুলতে শিকোৱা নাই আমি কোৰ পৰা পাৰিম এটো কওক তিনি খজন মাথা পাকি গৈছে আমাৰ কালি দুজন ছোৱালী ফেইন হৈ পৰি গৈছে কালি হেবুৰ কি কৰিছে ইহতে আমাৰ সবৰ হাত কমিব ধৰিছে পেপাৰ চাই কিনে মাথা ঘূৰাই পৰে নেকি ৰেছাবা কাৰ্যালয়ত উত্তপ্ত পৰিৱেশে বিৰাজ কৰিছে আমি ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকে সেৱা কাৰ্যালয়ত কেনেধৰণৰ পৰিৱেশৰ বিৰাজ কৰিছে মুহূৰ্তত ফুল দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিম ফুল ভিজুৱেল চাকাৰত আমি বাওঁহাতৰ দৃশ্যাংশটো সেৱা কাৰ্যালয়ৰ অধ্যক্ষৰ লগত কথা পাতি থকাৰ দৃশ্যাংশটো মুহূৰ্তত ফুল ভিজুৱেল আকাৰে দেখুৱাৰ চেষ্টা কৰিম আপনাদের আর ইমান কনসার্ন প্যারেন্ট বিলাক আছে ওটা কেউ নামিয়ে ব্যবস্থা তো বোর্ডে